আমাৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ সপোনৰ আঁচনি জল জীৱন মিছন আৰু জল জীৱন মিছনৰ 100% সফলতাৰ কাৰণে আমি এখন পৰ্যালোচনা সভা কৰিছিলোঁ। আজি কাৰ্বি আংলঙৰ দুয়োখন জিলাৰে প্ৰত্যেকটো স্কিমৰ কি পৰ্যায়ত আছে, কি ধৰণে কাম আগবঢ়াব লাগে, কাৰণ প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ আগ্ৰহ অনুসৰি আমি 2024 চনৰ ভিতৰত 100% মানুহকে ঘৰে ঘৰে নল যোগে পানী দিব লাগিব আৰু তাৰ কাৰণে আমি কাম আগবঢ়াই আছোঁ। আৰু সকলো ক্ষেত্ৰৰ কাৰণে ইয়াত এইটো ডিপাৰ্টমেণ্টৰ লগত সেইটো ডিপাৰ্টমেণ্টৰ কোঅৰ্ডিনেশ্যন লাগিব। আমাৰ ইয়াত কাউঞ্চিলৰ মূল ভূমিকা থাকিব, গতিকে কাউঞ্চিলৰ সকলো MSC আমাৰ MLAসকল, MP আৰু বিভাগীয়ৰ বিশেষকৈ PHC আৰু PNRD মানে এই দুয়োটা বিভাগৰ সকলো শীৰ্ষ বিষয়াৰ উপস্থিতিত আমি এটা এটাকৈ সকলো সুবিধা অসুবিধাৰ বিষয়ে আলোচনা কৰিলোঁ আৰু কিছু সিদ্ধান্ত লোৱা হ'ল যাতে আমি খুব সোনকালে এই কামসমূহ সম্পূৰ্ণ কৰিব পাৰোঁ। আৰু প্ৰত্যেক ঘৰ মানুহৰ ঘৰলৈকে প্ৰতিদিনে প্ৰতিজন মানুহলৈ 55 লিটাৰ হিচাপত পানী, বিশুদ্ধ খোৱা পানী দিব পাৰোঁ। খোৱা পানীৰ গুণাগুণটো সদায় টেষ্ট কৰি থাকিব পাৰোঁ, ভাল মানদণ্ডৰ খোৱা পানী দিব পাৰোঁ। এই গোটেই কথাখিনি আমি আলোচনা কৰিলোঁ আৰু কাৰ্বি আংলং পাহাৰীয়া জিলা, গতিকে ইয়াত বিভিন্ন ধৰণৰ সুবিধা অসুবিধা থাকে, বহুত ইণ্টেৰিয়ৰ ঠাই থাকে, সেই ঠাইবিলাকত কেনেকৈ আমি দিম, তাত কি ধৰণৰ সুবিধা লাগিব, এই গোটেই বিশদভাৱে আমি আলোচনা কৰিলোঁ। আৰু আজি মই ভাবোঁ যে আজিৰ আলোচনাই আমাৰ আগন্তুক দিনৰ কামৰ গতি অত্যন্ত বৃদ্ধি কৰিব আৰু আমি আমাৰ 2024ৰ যি লক্ষ্য 100% ঘৰলৈকে পানী দিয়াৰ লক্ষ্যত আমি উপনীত হ'ব পাৰিম।